Good morning all of you. Delta Maths YouTube channel to another video লৈ পুনৰবাৰ স্বাগতম জনাইছো মই দিব্যজ্যোতি হৈকে সো আজি এই ভিডিওটো তোমালোকৰ লগত BSc ফাৰ্স্ট সেমিস্টাৰ 2019 আৰু 2020 কোৱেশ্চন পেপাৰৰ পৰা কিছুমান প্ৰবলেম সলভ কৰিম সো অলপ আজি ভিডিওটো অলপ মিক্স টাইপৰ কোৱেশ্চন সলভিং ভিডিও হ'ব ঠিক আছে সো বিফৰ দ্যাট মই এটা ডেফিনিশ্যন দিলম আৰু সেই ডেফিনিশ্যনটো হৈছে linear transformation লগত জড়িত কাৰণ দুজনমান ষ্টুডেন্টে linear transformation ওপৰত ৰিলেটেড কেইটামান প্ৰবলেম দিছিলে সো সেই প্ৰবলেম কিটা সলভ কৰি দিম আজি এই ভিডিওটোত আৰু লগতে কমপ্লেক্স এনালাইসিছৰ লগত জড়িত কিছুমান আমি প্ৰবলেমছ আজি এই ভিডিওটোৰ জৰিয়তে আমি সলভ কৰিম আৰু লগতে তাৰ লগত যিবোৰ জড়িত যিবোৰ কনসেপ্ট আছে সেই কনসেপ্টবোৰ ভালদৰে লাৰ্ন কৰিবলৈ যত্ন কৰিম যাতে এক্সামত এনেকুৱা টাইপৰ প্ৰবলেম আহিলে আমাৰ মিছ হৈ নাযায় আৰু আমি ধুনীয়াকৈ আমি সলভ কৰিব পাৰোঁ ঠিক আছে সো লেটস ষ্টাৰ্ট উইথ a definition আৰু এই ডেফিনিশ্যনটো হৈছে linear transformationৰ লগত জড়িত আৰু এই ডেফিনিশ্যনটো যদি ভালকে জানা তেন্তে যিকিটা প্ৰবলেম দিছিলে ষ্টুডেন্ট কেজনে সেই প্ৰবলেম কিটা সলভ কৰা তোমালোকৰ একো অসুবিধা নহয় ঠিক আছে সো লেটস ষ্টাৰ্ট উইথ the definition of linear transformation কি হয় সো বেসিক বস্তু হয় সো সেই বস্তুটো নজনাৰ কাৰণে তোমালোকে দিয়া প্ৰবলেম কিটা সলভ কৰিব পৰা নাই তো ফাৰ্স্ট আমি ডেফিনিশ্যনটো লৈ লওঁ if V and W are vector spaces then the mapping T from V to W is called a linear transformation if it follows the following conditions কোৱা বা properties কোৱা ঠিক আছে conditions so number 1 ত কি দিয়া আছে তোমালোকে চাবা number 1 ত দিয়া আছে T0 to T0 equal to 0 that means কি হয় মই কৈ আছো যে T0 equal to 0 that means zero element of this vector space V should map to the zero element of W ঠিক আছে যদি মই লাইক এনেকুৱা যদি ইয়াক যদি আমি এই ভেক্টৰ স্পেচৰ নাম দিও V আৰু ইয়াৰ নাম W দিও তেন্তে ইয়াৰ যেটো জিৰো এলিমেন্ট হয় ইয়াৰ ইমেজ টু কোলে মেপ কৰিব লাগিব zero element image of zero element maps to 0 that means a element to jodi ami image no kole map koribo lebo zero element of w le map koribo lebo that means t0 kole map koribo a zero element le map koribo ঠিক আছে তো মিনিং তো হল এটো I hope you can understand তো t0 equal to 0 hobo lebo that means দুই নম্বৰ property to হল ভালকে মন কৰিবা t alpha u so it linear property t alpha u beta v যদি আমি linear combination to of the two vectors u and v belongs to capital v vector space v capital v then here linear combination to যদি আমি map লও সেই map to কেনেকুৱা হ'ব লাগিব t equal t alpha u plus beta v equal to কি হ'ব লাগিব alpha t u হ'ব লাগিব plus beta t v হ'ব লাগিব that means এই property দুটা যদি satisfy কৰে তেতিয়াহলে আমি এই ম্যাপটো আমি কি বুলি কম linear mapping বুলি কম ঠিক আছে তো এইখিনি কথা ভালদৰে জানিব লাগিব তোমালোকে এতিয়া কথাটো হল এই ম্যাপটোৰ লগত that means এই linear transformationৰ লগত দুটা কোৱেশ্চন আহিছিলে এটা কোৱেশ্চনত কৰিছে যে t0 যেটো ম্যাপ হয় t0 = 0 ইয়াক আমি linear বুলি শো কৰিব লাগে আৰু দুই নম্বৰ কথাটো হল এটা হল ট্ৰিভিয়াল কেস এটা আমি ইজিলি শো কৰি দিব পাৰো এই ডেফিনিশ্যনটোৰ পৰা আমি শো কৰিব পাৰিম যেটো নেক্সট ডেফিনিশ্যন আছে এই ডেফিনিশ্যনটোৰ পৰা আমি শো কৰিব পাৰিম তো এটো ইমান টেনচন ল'ব লগা নাই আৰু নেক্সট এটা মেপ এটা দিয়া আছে সেই মেপটোক আমি কি দেখাব লাগে লিনিয়াৰ ট্ৰান্সফৰমেশন বুলি দেখাব লাগে ইট ইজ লিনিয়াৰ মেপ বুলি আমি দেখাব লাগে সো আমি কেনেকৈ শো কৰিম উইথ দা হেল্প অফ দিস ডেফিনিশ্যন তোমালোকে মন কৰি যাবা ঠিক আছে তো লেট আস টেক দা ফার্স্ট প্রবলেম তো ফার্স্ট প্রবলেমটোত কি দিয়া আছে show that আমাক কি দিয়া আছে show that t0 equal to 0 আমাক কি দেখাব দিছে where
T0 show that T0 equal to 0 where T is a linear transformation where T from V to W is a linear transformation ঠিক আছে সো আমাক এইটো দেখাব কোৱেশ্চনটো ভালকে মন কৰিবা আমাক কি দিয়া আছে T আমাক শো কৰিব দিছে T0 equal to 0 আৰু য'ত কি দিয়া আছে T from a vector space V to W is a linear transformation দিয়া আছে যদি এই ম্যাপটো linear transformation হয় ঠিক আছে T from V to W এটা linear transformation যদি দিয়া আছে তেন্তে আমাক দেখুৱাব দিছে T0 equal to 0 সো আমি ডেফিনেটলি দেখাব পাৰিম এটো কেনেকৈ দেখাম চোৱা এটা আমি লিনিয়াৰ ট্ৰান্সফৰমেশনৰ যেটো ডেফিনেশন হয় এই ডেফিনেশনটো ইউজ কৰি পেলাই তো আমি এটো শো কৰি দিব পাৰোঁ তো লিনিয়াৰ ট্ৰান্সফৰমেশনৰ ডেফিনেশনটো কি আছিল T from V to W from a vector space V to capital W that is another vector space is called a linear transformation আমি linear transformation বুলি কেতিয়া কম if it follows the following conditions so condition number 1 is what T0 equal to 0 বুলি দিয়া আছে আৰু next দিয়া আছে T alpha u plus beta v equal to alpha tu plus beta tv দিয়া আছে ঠিক আছে সো আমি actually first যেটো property হয় ইয়াকে শো কৰিব লাগে আৰু শো কৰিম কেনেকে with the help of the second property of linear transformation that means with the help of the second condition stated below ঠিক আছে তো এই যেটো কন্ডিশন হয় কন্ডিশনটো জৰিয়তে কেনেকে শো কৰিম সোৱা ইয়াতে alpha আৰু beta কি হয় সোৱা এই alpha আৰু beta these are the scalars which belongs to f given fit ঠিক আছে তো alpha beta দুটা আমি চুজ কৰিব পাৰো ঠিক আছে তো কেনেকে চুজ কৰিম আমি এটো দেখাবৰ কাৰণে সো alpha beta দুটা ৰিয়েল নাম্বাৰস হয় স্কেলাৰস মিন্স ৰিয়েল নাম্বাৰস তো আমি alpha beta দুটা ভ্যালু দুটা আমি পাৰ্টিকুলাৰ ভ্যালু লৈ পেলাই আমি T0 equal to 0 চুজ কৰিব সো সেই পাৰ্টিকুলাৰ ভ্যালু দুটা কি হ'ব পাৰে তো গেছ কৰা ঠিক আছে সো যদি আমি গেছ কৰো এই alpha beta ভ্যালু দুটা কি হ'ব সো যাৰ জৰিয়তে আমি T0 equal to 0 দেখাব পাৰো so definitely alpha or beta jodi ami restrict kori do that means alpha equal to 0 and beta equal to jodi 0 loi no then we can show what T0 equal to 0 so solution to likhiba enage since T V from W is a linear transformation so ami ki pau so we have T alpha u plus beta v আমি কি পাও T alpha into Tu plus beta into Tv পাও আমি ঠিক আছে so now taking alpha equal to 0 then beta equal to 0 we have what এটা সো alpha equal to 0 beta equal to 0 কি পাম ইয়াত যদি alpha beta value to 0 পুট কৰি দি আলটিমেটলি আমি কিমান পাম T0 পাই যাম কাৰণ 0 into u 0 then 0 into v 0 and 0 plus 0 is what 0 so T0 equal to কিমান পাম তো রাইট হ্যান্ড সাইডত সোয়া alpha into tu মানে alpha value to 0 আর beta value to 0 হয় আলটিমেটলি 0 plus 0 0 পাম so আমি আর ফাইনালি আমি দেখালো কি T0 equal to 0 ঠিক আছে তো এটা প্রবলেম সলভ হৈছে সো নেক্সট প্রবলেমলৈ যাও এতিয়া আমি কিবা ডাউট থাকিলে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা সো নেক্সট কোৱেশ্চন টু মন কৰিবা কোৱেশ্চন নম্বৰ 2 সো ইনভেস্টিগেট দিয়া আছে কি ইনভেস্টিগেট whether the following investigate whether the following is linear or not that means আমাক এটা ট্রান্সফরমেশন দিয়া আছে এটো লিনিয়ার হয় না আমাক শো কৰিব দিছে তাৰ ট্রান্সফরমেশনটো কৰপৰা কৰি দি আছে ফ্ৰম এ ভেক্টৰ স্পেস r² to r², ঠিক আছে ট্রান্সফরমেশনটো এনেকৈ দিয়া আছে আৰু ট্রান্সফরমেশনটো ডেফিনিশনটো কেনেকৈ দিয়া আছে and it is কেনেকৈ ডিফাইন কৰা আছে the t defines by দিয়া আছে কি t x1, x2 equal to দিয়া আছে x1 plus 4
দেন x2 ঠিক আছে তো এই ট্ৰান্সফৰমেশনটো এনে ধৰণে দিয়া আছে ডিফাইন কৰা আছে কি tx1 দ্যাট মিন্স এই x1 x2 যেটো এলিমেন্ট হয় r স্কয়াৰ সেই এলিমেন্টৰ ইমেজটো কি দিয়া আছে x1 + 4 ইকুৱেল ইনটু কমা x2 এতিয়া চোৱা তোমালোকে যদি মন কৰা ইয়াৰ পৰা দেখিবা যে আমি যদি লিনিয়াৰ ট্ৰান্সফৰমেশনৰ আমি ডেফিনিশনটো লৈ মন কৰো ঠিক আছে ডেফিনিশনটো আমি অলপ আগতে পঢ়িছিলো দ্যাট মিন্স এটা ট্ৰান্সফৰমেশনক আমি লিনিয়াৰ ট্ৰান্সফৰমেশন আমি t from u to v বা v to w যিয়ে নকোৱা আৰু তো লিনিয়াৰ ট্ৰান্সফৰমেশন বুলি কেতিয়া কম যেতিয়া নাম্বাৰ 1 t 0 এলিমেন্টৰ যদি আমি ইমেজটো লওঁ সেইটো 0 লৈ মেপ কৰিব লাগিব আৰু কোড থাকিব সেই 0 এলিমেন্টৰ ইমেজটো v থাকিব আৰু নাম্বাৰ 2 দিয়া আছে কি that যেটো লিনিয়াৰ কম্বিনেশন হয় ইমেজ লিনিয়াৰ কম্বিনেশন of the two vectors that is alpha u then beta v তাৰ যে ইমেজটো কি হ'ব লাগিব alpha tu plus beta tv হ'ব লাগিব সো এটো দিয়া আছে ডেফিনিশন এতিয়া চোৱা এই দুটা আমি যদি ডেফিনিশন মন কৰো তো এই দুটা ডেফিনিশন যদি দ্যাট মিন্স এই দুটা যদি প্ৰপাৰ্টিজ অফ লিনিয়াৰ ট্ৰান্সফৰমেশন এই দুটা যদি দ্যাট মিন্স এই দুটা প্ৰপাৰ্টি হোল কৰিলে আমি কওঁ যে ট্ৰান্সফৰমেশনটো লিনিয়াৰ ট্ৰান্সফৰমেশন ইয়াৰে যিকোনো এটা যদি হোল নকৰে যে ইয়াৰে যিকোনো এটা যদি প্ৰপাৰ্টি স্যাটিসফাই নকৰে তেতিয়া আমি কম জানো যে এটা ট্ৰান্সফৰমেশন লিনিয়াৰ ট্ৰান্সফৰমেশন হয় বুলি ডেফিনেটলি নকো ঠিক আছে সো আমি ফার্স্ট প্ৰপাৰ্টিটো চাও সেকেন্ড প্ৰপাৰ্টি ফৰগেট এবাউট দ্য সেকেন্ড প্ৰপাৰ্টি নাও তো আমি দুইটা প্ৰপাৰ্টি এনেকুৱা নহয় যে অকল ফার্স্ট প্ৰপাৰ্টিটো যেটো ফার্স্ট যেটো কন্ডিশন হয় হেতু কন্ডিশনৰে আমি চাব পাৰিম লিনিয়াৰ ট্ৰান্সফৰমেশন হয় নে নহয় সো তোমালোকে সেকেন্ডটোৱে দিও চাব পাৰিবা ঠিক আছে সো মই যিকোনো এটা লৈ পেলাই মই এটা চেক কৰিম ঠিক আছে সো ফার্স্টটো লৈ লৈছো t0 = 0 বাট লিনিয়াৰ ট্ৰান্সফৰমেশন হয় নে নহয় সোৱা নোহোৱাটো কৰি দিবলৈ হলে যিকোনো এটা লৈ পেলাই কৰিলে হৈ গল ঠিক আছে যিকোনো এটা লৈ পেলাই চেক কৰিলে যদি যিকোনো এটা হোল নকৰে তেতিয়া আমি লিনিয়াৰ ট্ৰান্সফৰমেশন নহয় বুলি কম বাট লিনিয়াৰ ট্ৰান্সফৰমেশন হোৱাটো কৰিবলৈ দ্যাট মিন্স লিনিয়াৰ ট্ৰান্সফৰমেশন হয় বুলি দেখাবলৈ দুইটাই হোল কৰিব লাগিব ঠিক আছে সো নেগেশন ঠিক আছে ৰাইট দ্যাট মিন্স যেটো হয় বুলি দেখাবলৈ হয় দ্যাট মিন্স লিনিয়াৰ ট্ৰান্সফৰমেশন যদি হয় বুলি দেখাবলৈ ফৰ অলৰ কাৰণে এই বস্তুটো কি হ'ব লাগিব satisfy কৰিব লাগিব এই কন্ডিশন দুটা বাট যিকোনো এটা কাৰণে যদি নহয় বুলি দেখাই দিও that means negation of the statement যদি লৈ লওঁ এই হলে আমি কি শো কৰিব that means this is not a linear transformation so মই এটা যিকোনো এটা লৈ লৈছো t0 = 0 satisfy কৰে গতিকে r স্কয়াৰ 0 এলিমেন্টটো কেনেকৈ লিখো t0 0 এতিয়া চেক কৰিম যে t0 = 0 হয় নে নহয় that means t0 = 0 0 ওলাই নে নলে চাম এটা x1 আৰু x2 জেগা যদি আমি 0 0 পুট কৰি দিও তেতিয়া কি পাম ইয়াত 0 পুট কৰি দিয়া লগে লগে 0 + 4 4 পাম then 0 পাম বাট ইয়াতে কি দেখা পালো আমি t0 0 that is t0 0 not equal to 0 0 so it imply কৰিলে right so therefore t is not a linear transformation means given transformation is not a linear transformation given mapping is not a linear transformation ঠিক আছে I hope you can understand this concept so conceptually jaba so enoko problem solve korte kono dhoroner okubita na so moving to the next question one of the most important problem ঠিক আছে so a car kihor problem hoy etu it is related to complex analysis so enoko type of problem eta exam ot khode to protect question paper de moi dekhisu enoko eta question so bhalkoi tumalage mon koriba aru dunia ke concept to learn koriba definitely exam ot ei problem bor solve korte kono dhoroner okubita nobo ঠিক আছে so let us take the another problem this is related to complex analysis aru a question to loisu moi 2019 or BSc first semester examination first sem exam opera ঠিক আছে aru question to কিমান নম্বৰ question 4a 2 number 2 sorry 1 number 4a 1 number question আমাক কি কৰিব দিছে compute আমাক কি কৰিব দিছে z equal to 1 minus I to the power 10 into দিয়া আছে root 3 plus I whole to the power 5 divided by minus 1 minus I root 3 whole to the power 10 so ইয়াৰ ভ্যালু তো আমাক ফাইন্ড আউট কৰিব দিছে that means z equal to কি দিয়া আছে এটা কমপ্লেক্স নাম্বাৰ কেনে ধৰণে ডিফাইন কৰা আছে সোৱা z equal to
I minus 1 minus I whole to the power 10 into root 3 plus I whole to the power 5 divided by minus 1 minus I root 3 whole to the power 10. So এনেদৰে দিয়া আছে কমপ্লেক্স নাম্বাৰটো আমাৰ ইয়াৰ ভ্যালুটো আমাক ক্যালকুলেট কৰিব দিছে। সো এই ভ্যালুটো আমি কেনেদৰে ক্যালকুলেট কৰিম? সো প্ৰত্যেকৰে ৱে অফ এপ্ৰোচটো বেলেগ ধৰণৰ হ'ব পাৰে। সো মই এটা ৱেট এপ্ৰোচ কৰিছো, তোমালোকে এটা বেলেগ এটা ডিফাৰেন্ট ৱেট এপ্ৰোচ কৰি পেলাই এই প্ৰবলেমটো সলভ কৰিব পাৰা, ইয়াৰ ভ্যালুটো কম্পিউট কৰিব পাৰা। আৰু যদি কিবা বেলেগ ধৰণে কৰি পেলাইও তোমালোকে আনসাৰ পোৱা, লেট মি নো ইন দ্য কমেন্ট সেকশন, জনাবা। সো বেলেগ ধৰণে কেনেকৈ কৰিছা। সো এটা মই থিওৰাম পঢ়াইছো, ডিমোগ্ৰেছ থিওৰাম। সো সেই থিওৰামটো ইউজ কৰি পেলাইও তোমালোকে এইটো ক্যালকুলেট কৰিব পাৰা। সো এটা ৱে মই কৈ দিছো। সো বাট মই হেতু এপ্লাই নকৰো ইয়াতে। সো এটা বেলেগ ধৰণে এটা এপ্ৰোচ লৈ পেলাই মই এটা সলভ কৰি দিম। আৰু তোমালোক মই কৈছোৱে যে তোমালোকে যদি বেলেগ ধৰণে কৰিব পাৰা, then let me know in the comment section. Okay, so let us solve this problem. So solution to mon koriba, z equal to ki di ase 1 minus I whole to the power 10. So moi ekhini mochi loisu, space to bahi jabo tikia, thik ase? Question to note down kori loba. So solution to korim etia, z equal to ki di ase 1 minus I whole to the power 10, then ki di ase root 3 plus iota whole to the power 5 divided by minus 1 minus I root 3 whole to the power 10. So keneke solve korim bhalke mon kori jaba etia soa. Etia soa tomaloke 1 minus iota whole to the power 10 into root 3 plus iota whole to the power 5, right? Etia soa a minus 2 moi jodi common loi pelai naike kori diu apar keneke naike korim. So minus 2 common loa logete minus 1 to the power 10 hoi jabo. So minus 1 to the power 10 means this is a even number, right? So gotike minus 1 to the power 10 ki hobo 1 hoi jabo. To iar pora tolot ami ki likhibo parim je 1 plus iota root 3 whole to the power 10 likhibo paru, thik ase? Etia iar pasot ami ki korim soa. So tolot mon koriba, ইয়াৰ পৰা যদি মই আয়তা, ঠিক আছে, ইয়াৰ পৰা যদি মই আয়তাটো কমন লওঁ, নেক্সট মই ইয়াৰ পৰা যদি আয়তাটো মই কমন লওঁ কি পাম মন কৰিবাচোন। ইয়াৰ পৰা যদি মই আয়তাটো কমন লওঁ, কমন ললে ইয়াৰ পৰা কি পাম, আয়তা টু দি পাৱাৰ 10 হ'ব, ৰাইট? ইয়াৰ পৰা যদি মই আয়তাটো কমন লওঁ, আয়তা টু দি পাৱাৰ 10 হ'ব, তো কি হ'ব root 3 আৰু 1 by iota, তো ইয়াত কি হ'ব 1 by iota, ঠিক আছে, to the power 10, ইয়াত চোৱা root 3 plus 1 by iota whole to the power 10 হ'ব, আৰু 1 minus ওপৰটো একে থাকিব 1 minus whole to the power 10 into root 3 plus iota to the power 5. এতিয়া চোৱা 1 to the power iota to the power 10. So iota to the power 10 or value to ki hobo pare? So iota to the power 10 or value to ami soa iota to the power 4k boli kole ami ki jano 1 jano, thik ase? Etia soa iota to the power 10 to ami keneke likhibo paro, iota to the power 4 into 2 plus 2 likhibo paro, 4 2 guণ 8 plus 2, thik ase? To iar pora ki pam ami iota to the power 4 into 2 into iota square. That means ইয়াৰ পৰা আমি কি পাওঁ, iota to the power 4 into 2 means এটো ভ্যালু তো 1 হৈ গল, আৰু iota square ভ্যালু কিমান হ'ল -1 হৈ গল, তো আলটিমেটলি -1 হৈ গল। That means iota to the power 10 আমি কিমান পালো -1 পালো। That means ইয়াৰ আগত হেতু কাৰণে মাইনাস এটা বহাই দিলো। দেন এটো সোয়া root 3 plus 1 by iota. So 1 by iota means কিমান হয়, so 1 by iota ঠাইত আমি কিমান লিখিব পাৰো, so 1 by iota তো তোমালোকে মন কৰিবা কিমান হ'ব ইয়াৰ ভ্যালু, তো 1 to কি লিখিব পাৰো iota to the power 4 divided by iota. এটা সোয়া ইয়াৰ পৰা তোমালোকে মন কৰিবা, ইয়াৰ পৰা iota এটা ক্যান্সেল কৰি iota to the power cube হৈ গল, আৰু iota cube means minus iota, ঠিক আছে? এইখিনি তোমালোকে কৰিব পাৰিবা সিম্পলিফাই আৰামসে, ঠিক আছে? So that means 1 by iota কিমান হৈ গল minus iota হৈ গল, তো ইয়াৰ ঠাইত আমি কিমান লিখিম root 3 minus iota whole to the power 10, আৰু ওপৰত কিমান হ'ব
1 minus iota whole to the power 10 into এখিনি অলপ সিম্পলিফিকেশনৰ কথা আৰু তোমালোকে নিজেও ডিফাৰেন্ট ওয়েত কৰিব পাৰিবা প্ৰবলেমটো ষ্টিল মই কৰি দিছো আৰু হৈ গল তো আমি এখিনি সিম্পলিফাই কৰি কি পালো যে minus 1 minus iota whole to the power 10 into root 3 plus iota whole to the power 5 divided by root 3 minus iota whole to the power 10 এতিয়া চোৱা root 3 minus iota whole to the power 10 টোক আমি কেনেকৈ লিখিব পাৰো root 3 minus iota whole to the power 5 into root 3 minus iota whole to the power 5 আমি লিখিব পাৰো সো কেনেকৈ লিখিম তোমালোকে মন কৰিবা সো মই এই লাইনটো মুছি দিছো এতিয়া ঠিক আছে তো নেক্সট লাইনত আহিছো মই কথাটো কৈছো যে মই কি ক'ব বিচাৰিছো কি ভালকে চাবা তোমালোকে দ্যাট মিন্স root 3 minus iota whole to the power 10 টোক মই কেনেকৈ লিখিব পাৰো যে root 3 minus iota whole to the power 5 into root 3 minus iota whole to the power 5 এনেকৈ লিখিব পাৰো আৰু ওপৰত কিটা টাৰ্ম কিটা একে ৰাখিছো ঠিক আছে সো এখিনি তোমালোকে লিখি লবা তো মই তোমাৰ ৰৈ দিছো তোমালোকে নোট ডাউন কৰিবা এখিনি পজ কৰি লবা নহলে স্ক্ৰিনশ্বট লৈ পেলাই তোমালোকে ধুনীয়াকৈ এখিনি নোট ডাউন কৰি ল'ব পাৰা ঠিক আছে সো মুছি দিছো এতিয়া এতিয়া ইয়াৰ পৰা চোৱা এটা কাম কৰিম সো মাইনাস এটো কমন ৰাখিছো মাইনাসও আছে এতিয়া চোৱা root 3 minus iota ইয়াৰ কনজুগেটটোৰে পূৰণ কৰিম ঠিক আছে তে কনজুগেটটো কি হ'ব root 3 minus iota কনজুগেটটো কি হ'ব root 3 plus iota তো মই কৰিব বিচাৰিছো এটো যে root 3 minus iota into root 3 plus iota that means কনজুগেটৰে পূৰণ কৰিম whole to the power 5 হ'ল ঠিক আছে মাইনাস আছে আৰু এটো ইয়াতে এটো টার্ম এক্সট্ৰা কে আছে root 3 minus iota whole to the power 5 এটো এডজেটিভ ৰাখিছো এটা সা root 3 plus iota ৰে মই কি কৰিছো পূৰণ কৰিছো তলত root 3 plus iota whole to the power 5 ৰে পূৰণ কৰিছো তো ওপৰতো কি একে টাৰ্মৰে আমি পূৰণ কৰি দিব তেতিয়া ব্যালেন্স হৈ থাকিব root 3 plus iota whole to the power 5 আছে again root 3 plus iota whole to the power 5 ঠিক আছে সো এখিলৈকে আই হোপ ইউ ক্যান আন্ডাৰস্ট্যান্ড ইয়াৰ পাছত চোৱা a plus b a minus b ফৰ্মুলাত পৰি গল a plus b a minus b ফৰ্মুলা সব ব্ৰেকেটৰ ভিতৰত থকা টাৰ্মটো কি a plus b a minus b ফৰ্মুলাত এতিয়া ভাগি দিম তো কি হ'ব root 3 square means 3 minus iota square a square minus b square minus iota square means minus 1 minus 1 minus 1 plus whole to the power 5 again ওপৰৰ টাৰ্মটো একে ৰাখিছো 1 minus iota whole to the power 10 সো কমান দীঘল হৈছে সো মই অকমান বুজাবৰ কাৰণে অকমান দীঘল কৰি দিছো বাট তোমালোকে যেতিয়া প্ৰেক্টিছত আহি যাব তোমালোকে শৰ্ট কৰি ল'ব পাৰিবা ঠিক আছে তো ইয়াৰ পাছত কিমান পাম এতিয়া চোৱা root 3 plus iota whole to the power 5 root 3 plus iota whole to the power 5 that means এটো কি হৈ যাবগৈ root 3 plus iota whole to the power 10 হৈ যাব তো 10 তাক কেনেকৈ লিখিব পাৰো আকৌ root 3 plus iota square whole to the power 5 এনেকৈ লিখিব সো আলটিমেটলি কিমান হ'ব root 3 plus iota whole to the power 10 হ'ব সো মই এটা বুদ্ধি কৰি লিখি ললো সো কাৰণ মই ভাগিব বিচাৰিম এটো ঠিক আছে a plus b whole square ফৰ্মুলাত ভাগিব বিচাৰিছো সো এটো কাৰণে মই এনেকৈ কৰি লৈছো তো ইয়াৰ পাছৰ লাইনটো কি হ'ব মন কৰিবা সো ইয়াৰ মাইনাসটো থাকিব এতিয়া চোৱা 1 minus iota whole to the power 10 টো কেনেকৈ লিখিব পাৰো 1 minus iota whole square whole to the power 5 লিখিব পাৰো that means এনেকৈ লিখিব পাৰো 1 minus iota whole square whole to the power 5 ঠিক আছে এটা এই টার্মটো মই ভাগি দিম এতিয়া এই টার্মটো ভাগি দিম root 3 plus iota whole square টো মই ভাগি দিম কিমান হ'ব a square ঠিক আছে মানে 3 হল plus twice I root 3 ঠিক আছে plus iota square means কিমান হ'ব -1 whole to the power 5 আৰু তলত কিমান হ'ব 4 to the power 5 হ'ব ঠিক আছে 4 to the power 5 হ'ব সো আই হোপ এখিনলৈকে বুজি পাইছা ধুনীয়াকৈ সো নোট ডাউন কৰি যাবা ধুনীয়াকৈ ঠিক আছে আৰু কিবা নুবুজিলে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা সো এখিনলৈকে হৈছে সো মই ওপৰৰখিনি মুছি দিছো তোমালোকে স্ক্ৰিনশ্বট লৈ ধুনীয়াকৈ এখিনি নোট ডাউন কৰি যাবা ঠিক আছে সিস্টেমেটিক্যালি লিখি যাবা একো প্ৰবলেম নহয় সো দুটা লাইন মুছি দিও তো মাইনাস ওপৰৰ এতিয়া চোৱা এই টাৰ্মটো কি হ'ব 1 minus iota whole square that means a minus b whole square ফৰ্মুলাত ভাগিম তো কিমান হ'ব a square means 1 minus twice iota
then iota square means -1 whole to the power কিমান হ'ব 5 হ'ব ঠিক আছে then কি হ'ব ইয়াৰ পৰা 3 - 1 means 2 then 2 plus 2 iota whole root 3 whole to the power 5 তাৰ পৰা এতিয়া চোৱা 2 plus 2 iota root 3 থাকিব ইয়াত আৰু 2 এটা কমন লৈ বাহিৰত আনি দিব পাৰো that means 2 টো মই বাহিৰত লৈ 2 to the power 5 লিখিলো আৰু ইন ব্ৰেকেট কি থাকিব ইন ব্ৰেকেট থাকিব 1 plus I root 3 whole to the power 5 থাকিব ঠিক আছে সেখিনলৈকে ক্লিয়াৰ হৈছে আৰু তলত থাকিব কিমান সো তলত এটা টার্ম আই থিংক ৰখি গল তলৰ টার্মটো ৰখি গল সো ইয়াত এটা টার্ম মই পাতিবলৈ পাহৰি গৈছো ইয়াত টার্মটো কি টার্মটো তোমালোকে নাপাতিলে ৰং হ'ব তোমালোকে কাৰেক্ট কৰি লবা ঠিক আছে সৰি ফৰ দ্য মিস্টেক ইয়াত এটা টার্ম ৰখি গৈছিলে সেই টার্মটো হৈছে root 3 minus iota whole to the power 5 এই টার্মটো ৰখি গৈছিলে ঠিক আছে এই টার্মটো তোমালোকে লিখি লবা I hope you can understand so এই টার্মটো মোৰ ৰখি গৈছিলে root 3 minus iota whole to the power 5 এই টার্মটো তোমালোকে লিখি লবা আৰু তলত কি থাকিব 4 to the power 5 into root 3 minus iota whole to the power 5 ঠিক আছে so ইয়াৰ পৰা next আমি কি পাম চোৱা this one and this one will be cancel out then কি থাকিব -2 iota whole to the power 5 then 2 to the power 5 then এটা চোৱা ইয়াৰ পৰা আয়তাটো মই কমন লৈ ললে আয়তা টু দি পাৱাৰ 5 বাহিৰত ওলাই আহিব আৰু কি হ'ব root 3 minus iota whole to the power 5 তলত কি হ'ব 4 to the power 5 into root 3 minus iota whole to the power 5 and this term will be cancel out ঠিক আছে তো কিন্তু তোমালোকে নোট ডাউন কৰিবা ধুনিয়াকে তো বেছি দীঘল নহয় বুজাবৰ কাৰণে অকমান দীঘল হৈছে তো অলপ পেশেন্ট ৰাখি ধুনিয়াকে চাবা ভিডিওটো নোট ডাউন কৰি লোৱাৰ পিছত এবাৰ টাউন প্ৰেক্টিস কৰি ললে তো এইবোৰ দিগদাৰ নালাগে আৰু কেনেকৈ কৰিব লাগে আইডিয়াবোৰ আহি যাব that means 4 to the power 5 means কিমান হ'ব 2 to the power 10 হ'ব তো -2 to the power 5 means minus so এই মাইনাস আহি যাব কাৰণ অড আছে তো কিমান হ'ব 32 হ'ব so এনেকৈ নাৰাখি মই ডাইৰেক্ট লিখি দিও এটা -2 to the power 5 হ'ব আৰু iota to the power 5 means কিমান হ'ব so iota to the power 5 means so iota to the power 5 to is iota to the power 5 ৰাখি দিও কাৰণ ইয়াতে iota to the power 5 আছে that means total কিমান হ'ব iota to the power 10 হ'ব right আৰু এটো 2 to the power কিমান হ'ব 5 হ'ব এটো আছে যেটো লিখি দিছো so iota to the power 10 to কিমান হলে আমি ক্যালকুলেট কৰি ললে ওলাবই ইয়াতে মাইনাস ক্যান্সেল হৈ গল তো আলটিমেটলি ইয়াৰ পৰা আমি কিমান পাম চোৱাচোন 2 to the power 10 ওপৰত আহি গল তলটো 2 to the power 10 আহি গল তো iota to the power 10 to calculate কৰি ললো iota to the power 10 to কেনেকৈ লিখিব পাৰো 4 into 2 into iota square তো iota to the power 4 into 2 বুলি কোৱা লগে লগে 4 কে টাইপত আহি গল সো এই টার্মটো 1 হৈ যাব আৰু iota square মানে কিমান হ'ব iota square মানে কিমান হ'ব -1 আৰু এই 2 to the power 10 2 to the power cancel হৈ যাব ফাইনালি আনসাৰটো -1 সো দেখিলা এটা ইমান কমপ্লিকেটেড টাইপৰ মনস্টাৰ টাইপৰ প্ৰবলেমৰ আনসাৰটো কিমান হলে ভেৰি এটা বহুত এটা একদম ইজি সংখ্যা আহি গল ইয়াতে বহুত এটা স্মল নাম্বাৰ আহি গল ঠিক আছে -1 সিম্পল নাম্বাৰ দ্যাট মিন্স আহি গল সো -1 সো দেখাত ভয়ংকৰ হলেও তোমালোকে প্ৰসিডিউৰ বিলাক একদম ধুনিয়াকে ইউজ কৰিবা দ্যাট মিন্স এটা সিম্পল প্ৰসিডিউৰ যাবা তেতিয়া আনসাৰটো ইজিলি ফাইন্ড আউট কৰিব পাৰিবা আৰু ভয়ংকৰ কৰিহে দিয়ে এটা প্ৰবলেম বাট আনসাৰটো সদায় এটা সিম্পল আনসাৰ হয় ঠিক আছে তো আনসাৰটো কিমান পালো -1 পালো সো এতিয়া এটা নেক্সট প্ৰবলেমলৈ যাওঁ সো এটা কমপ্লেক্স নাম্বাৰৰ লগত ৰিলেটেড অন্য এটা প্ৰবলেম দিছিলে তো এটো এজ এ হোমৱৰ্ক দি দিলো তোমালোকে ট্ৰাই কৰিবা কোৱেশ্চন এটো 2021 ত আহিছিলে সো এনেকুৱা কম্পিউট কৰিব দিছিলে কমপ্লেক্স নাম্বাৰ এটা কম্পিউট z = 1 + iota to the power 100 ঠিক আছে তো ভেৰি ইজি ওয়ান তোমালোকে ধুনিয়াকে ট্ৰাই কৰিবা সো দুটা ওয়েট সলভ কৰিব পাৰা এটা হল ইউজিং ডি মোবিয়াছ থিওৰাম আৰু নহলে সিম্পলিফিকেশন মেথডত তোমালোকে সলভ কৰিব পাৰা ঠিক আছে তো এটো সলভ কৰিবা এটো এজ এ হোমৱৰ্ক থাকিল মোক কৰি দেখাবা সো এটা another interesting problem law which is related to linear algebra আৰু 2021 ত খুদিছিলে BSc ফার্স্ট সেমিস্টার আৰু এই কোৱেশ্চনটো লাষ্ট কোৱেশ্চন হ'ব আজি ভিডিও সেশনটো BSc ফার্স্ট সেমিস্টার
So question to hoise determine to অলপ tricky problem হয় but concept খিনি জানিলে বা মোৰ ভিডিওস খিনি যদি initially starting পৰা চোৱা তেনেহলে এই প্ৰবলেমটো সলভ কৰাত কোনো ধৰণৰ অসুবিধা নহয় determine h such that determine h such that the following matrix is the augmented matrix the following matrix is the augmented matrix of a consistent linear system ঠিক আছে আৰু ম্যাট্ৰিক্সটো কেনেদৰে দিয়া আছে ভালকে মন কৰিবা 2 4 8 6 8 7 that means আমি এই h ৰ ভ্যালুটো ফাইন্ড আউট কৰিব দিয়া আছে আৰু এই ম্যাট্ৰিক্সটো কি দিয়া আছে এটা কনসিস্টেন্ট লিনিয়াৰ সিস্টেমৰ that means consistent linear আৰু ইয়াৰ পৰা তোমালোকে augmented matrix টো চালেই গম পাবা এটো নন হোমোজেনিয়াস system of linear equations ৰ কথা দিয়া আছে that means augmented matrix means a partition b type or দিয়া আছে ঠিক আছে এটো এটা যদি এনেকে পার্টিশন কৰি লিখো সো লাইক যদি এই সিম্বল দিয়াও নাই গম পাবা যে এটা augmented matrix ৰ কথা কোৱা হৈ আছে কৈ দিছে কোৱেশ্চনটো আৰু দিছে কি যে আমাৰ h ৰ ভ্যালুটো দিয়া আছে h ৰ ভ্যালুটো আমি ক্যালকুলেট কৰিব লাগে যদি আমাক এটা ম্যাট্ৰিক্স দিয়া আছে এই ম্যাট্ৰিক্সটো ৰিলেটেড টু এ কি হয় consistent linear system ঠিক আছে consistent linear আৰু consistent linear system কি হয় আমি ভালদৰে জানো the consistent linear system হ'বলৈ হলে কি হ'ব লাগিব আৰু non homogeneous system of linear equation এটা consistent হ'বলৈ হলে কি হ'ব লাগিব the rank of the augmented matrix must be equal to the rank of the given matrix that means rank of this augmented matrix must be equal to rank of this matrix that means a matrix to rank of hoite equal hobo that means 2 8 4 6 0 matrix square matrix ase he matrix to rank of hoite equal hobo eta ami সেই condition to apply kori pelai ami eta h of value to যেটো h of probable value hobo pare so he h of value to ki hobo ami check korim ঠিক আছে so concept to hol hetuwe to সেই concept to use kori basically ami problem to ami deal korim so asun solution to soa mon koriba Mostly so question to note down kori jaba solution so given augmented matrices ami naam dilo enake like enake a partition b amak ki dia ase matrix to 2 4 8 6 8 7 aru amak consistent dia ase rank of the augmented matrix must be equal to rank of a ঠিক আছে consistent বুলি দিয়া আছে গটিকে আমি consistent ৰ পৰা আমি কি বুজিব পাৰো the rank of the augmented matrix that means rank of this matrix is equal to rank of this matrix a ঠিক আছে সো এটো আমি বুজিব লাগিব that means rank of the augmented matrix a be equal to rank of a দিয়া সো এইখিনি মাজত এটা কানেকশন এস্টাবলিশ কৰি আমি h ৰ ভ্যালুটো আমি উলাবলৈ লাগিব ঠিক আছে আৰু rank আমি ক্যালকুলেট কৰিব কাৰণে কি কৰো উইথ দা হেল্প অফ ৰো ৰিডিউস একিলিয়ান ফৰ্ম ইউজ কৰো গটিকে আমি ইয়াক কি কৰিম এই augmented matrix টো আমি ৰো ৰিডিউস একিলিয়ান ফৰ্মুলা আমি কনভার্ট কৰিম ফার্স্ট then we establish a relationship between the rank of augmented matrix a b and rank of a and then we try to calculate the value of h ঠিক আছে so ইয়াৰ কাৰণে আমি কি কৰিম আমি ৰো ৰিডিউস একিলিয়ান ফৰ্মুলা লৈ যাম ইয়াক কেনেকৈ নিম তোমালোকে জানাই তো মই বহুত বাৰ কৈছো যে ৰো ৰিডিউস একিলিয়ান ফৰ্মুলা কেনেকৈ নিব লাগে ধুনিয়াকৈ তোমালোকক এক্সপ্লেইন কৰিছো যে আমি ফার্স্ট নন জিৰো এলিমেন্টটো কি পাব লাগে 1 পাব লাগে বাট ইয়াতে 1 নাই 2 আছে তো 1 বনাব লাগিব আৰু এই যিবোৰ পিভট পজিশন পাম তাৰ তলে তলে that means নন জিৰো যিবোৰ লিডিং এন্ট্ৰি পাম তাৰ তলে তলে আমি কি পাব লাগিব 0 পাব লাগিব আৰু তলে ওপৰে ৰো ৰিডিউসলৈ যদি নিও তলে ওপৰে কি পাব লাগিব কি নন জিৰো লিডিং এন্ট্ৰি that means 1 ৰ তলে ওপৰে কি পাব লাগিব 0 পাব লাগিব কিখিনি কনস্ট্ৰাকশন কৰিব লাগিব আৰু জিৰো ৰ'জ বিলাক কৰে নন জিৰো ৰ'জ তলত ৰাখিব লাগে সো এইখিনি বস্তু আমি কনসেপ্ট ইউজ কৰি পেলাই আমি ৰো ৰিডিউস একিলিয়ান ফৰ্মুলা লৈ যাম ঠিক আছে তো ফার্স্ট কি কৰো 2 8 h আছে তো ফার্স্ট ৰোটো এজিডি ৰাখো তো সেকেন্ড ৰোটো এটা সো আলটিমেটলি এই পজিশনটো 2 থকা পজিশনটো আমি 1 আনিম আৰু 1 থাকিলে তাৰ তলে তলে 0 থাকিব লাগিব তো ফার্স্ট আমি 0 বনাই লওঁ
4 6 7 আছে তো তাৰ কাৰণে কি কৰিম r2 - 2 আমি r1 কৰি দিওঁ তেতিয়া দেন কি আমি কি পাম আমি পাম 0 - 10 দেন 7 minus আমি twice h পাম হৈ গল তো r2 - 2 r1 কৰিলে আমি এটো পাম এখিনি পাম তো নেক্সট আমি কি পাম সোয়া মই উপৰখিনি মুছি দিছো তো ইয়াৰ পাছৰ নেক্সট স্টেপটো কি হ'ব এতিয়া সোয়া এতিয়া আমি এই পজিশনটো 0 আহি গল এই 2 টলে টলে বাট ইয়াৰ 1 আনিব লাগে তাৰ কাৰণে আমি কি কৰিম আৰু এই সেকেন্ড জিৰো পিভট এলিমেন্ট দ্যাট মিন্স নন জিৰো লিডিং এন্টি তাকো 1 বনাব লাগে গতে ফাৰ্স্ট আৰু নট সেকেন্ড আমি জিৰোটা ৰো আছে আমি কি হেৰি ডিভাইড কৰিম 2n - 10 এৰে ডিভাইড কৰিম ফাৰ্স্ট আৰু সেকেন্ড ৰো দ্যাট মিন্স আমি ফাৰ্স্ট ৰোটোক যদি আমি দ্যাট মিন্স মই কো বিচাৰিছো আই মিন টু সে r1 ডিভাইডেড বাই 2 কৰিম আৰু r2 ডিভাইডেড বাই এগেইন কিমান কৰিম আমি -10 কৰিম তো ইয়াৰ পৰা কি পাম যে 1 4 then h by কিমান পাম 2 পাম then next row টো আমি কি পাম পাম সোয়া মন কৰা 0 1 then 7 - 2h divided by -10 ঠিক আছে তো এতিয়া বনি গল এটো এতিয়া then আমি ৰো ৰিডিউস এক্সিলিয়াম ফৰ্মুলা যদি নিবলৈ হয় দ্যাট মিন্স 1 ৰ তলে তলে 0 পালো এই 1 টো ওপৰটো তলটো 0 থকা প্ৰশ্নই নাই কাৰণ তলত 0 মানে ৰোয়ে নাই তো এই 1 টো ওপৰত কি পাব লাগিব 0 পাব লাগিব বাট ইয়াত 4 আছে গতিকে তাক আমি কেনেকে বনাই লওঁ হেতু চোৱা দিয়া চোৱা কি কৰিম r1 - 4r2 কৰি দিম এটা কি পাওঁ চাওঁ আমি 1 পালো দেন 0 পালো দেন আমি কিমান পাম h by 2 প্লাস কাৰণ এটো মাইনাস হয় মাইনাস মাইনাস প্লাস হ'ব 4 into 7 - 2 7 - 2h divided by 10 পালো ঠিক আছে দেন ইয়াটো একে থাকিব ইয়াৰ লগত কোনো ধৰণৰ ট্ৰান্সফৰমেশন ইউজ কৰা নাই 7 - 2h divided by -10 so finally row reduced equilibrium form আমি পাই গলো ঠিক আছে এতিয়া চোৱা according to the concept of consistency আমি consistency যেটো concept হয় concept পৰা আমি কি পাওঁ that means rank of the augmented matrix must be equal to rank of a হ'ব লাগে এতিয়া চোৱা এতিয়া তোমালোকে চোৱা ইয়াৰ পৰা সেই conceptটো যদি ইউজ কৰো ইয়াৰ পৰা আমি ইয়াত rank of the matrix a কি পালোগৈ rank of the matrix a matrix টো আমি a matrix টো যদি কথা ক'বলৈ যাওঁ কলে তো a rank টো কিমান পালো 2 পালো ঠিক আছে আৰু ওভাৰঅল যদি এই অগমেন্টেড ম্যাট্ৰিক্স এই ম্যাট্ৰিক্সটো কথা ক'বলৈ যাওঁ ৰ্যাঙ্ক কিমান পাই আছো সোয়া কেন কিমান পাই আছো নহয় এক্স্যাক্টলি যে এই ৰ্যাঙ্কটো কিমান পাব লাগিব 2 এ পাব লাগিব ৰাইট সো মোৰ কথাটো মিনিংটো বুজিবলৈ ট্ৰাই কৰিবা যে আমি ৰ্যাঙ্ক অফ দা অগমেন্টেড এ ম্যাট্ৰিক্সটো ৰ্যাঙ্ক কিমান পালোগৈ ফাইনালি ৰো ৰিডিউস ইকুইলিব্ৰিয়াম ফৰ্মুলা নিউতে 2 পালো দেন আমি ৰ্যাঙ্ক অফ দা অগমেন্টেড ম্যাট্ৰিক্স এ partition b কিবা পাব লাগিব 2 পাব লাগিব কিহৰ কাৰণে পাব লাগিব এটো কাৰণ আমাক কোৱেশ্চনতে কোৱা আছে যে the augmented matrix is related to a consistent linear system গটিকে consistent linear system ৰ লগত যেহেতু জড়িত হৈ আছে augmented matrix গটিকে rank of the augmented matrix also must be equal to 2 যেহেতু rank of the augmented a matrix is equal to 2 এতিয়া চোৱা এই দুইটাৰ rank 2 হৈ থাকিবলৈ হলে এই ভ্যালুটো যদি মই 0 লৈ লওঁ কিবা ইফেক্ট পৰিব জানো ৰ্যাঙ্কটোত 2 কে আদাৰ দেন 2 কিবা হ'ব জানো ৰ্যাঙ্ক ডেফিনেটলি নহয় কাৰণ এটো পজিশনত মই যদি 7 - 2h - 10 ইকুৱেল টু যদি মই 0 লৈ লওঁ দ্যাট মিন্স এই পজিশনটোত মই 0 লৈ লওঁ দ্যাট মিন্স এই ৰ্যাঙ্ক দুটা ওপৰত এই ৰ্যাঙ্ক দুটাৰ ওপৰত কোনো ধৰণৰ ইম্প্যাক্ট নপৰে দ্যাট মিন্স এই ৰ্যাঙ্ক দুটা সেমে থাকে কাৰণ এখিনি পজিশনত 0 থাকিলেও কি হ'ব এখিনি পজিশনত 0 থাকিলেও কি হ'ব যে ৰ্যাঙ্ক অফ দা অগমেন্টেড ম্যাট্ৰিক্স কি হ'ব 2 এ হৈ থাকিব and rank of the matrix this matrix a কিমান হৈ থাকিব 2 এ হৈ থাকিব কিন্তু এই পজিশনটো যদি এই 1 ৰ ঠাইত যদি 0 থাকিলে হেতেন তেতিয়া চেঞ্জেস আহিলে হেতেন ঠিক আছে তেতিয়া মই এই 7 - 2h - 10 ডিভাইড -7 - 2h ডিভাইডেড বাই -10 মই ইকুৱেল টু 0 ল'ব নোৱাৰিম ঠিক আছে সো আমি হেতু কাৰণে যেহেতু এটো ইম্প্যাক্ট নপৰে গতিকে আমি ইউ ক্যান টেক নাও টেকিং 7 - 2h divided by -10 equal to 0 we have what h equal to ইয়াৰ পৰা ক্যালকুলেট কৰি পাবা 7/2 since সাইডত লিখি দিবা লাগিলে since rank of the augmented matrix a b
is equal to rank of A. ঠিক আছে? So h of value কিমান পালো 7/2. So in this way you can solve this kind of problem. So I hope you can understand this problem. কিবা যদি ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা. So thank you for today. So next আমি যেটো ভিডিও হ'ব আৰু সেই ভিডিওটোত আমি যিবোৰ ৰিমেইনিং প্ৰবলেমছ আছে সেই ৰিমেইনিং প্ৰবলেমটো সলভ কৰিম আৰু তোমালোককো কৈছো যে যদি তোমালোকৰ কিবা পাৰ্সোনালি ডাউট থাকে তেনেহলে মোক পাৰ্সোনালি মেছেজ কৰি পেলাই তোমালোকে ধুনীয়াকৈ মোক সেই প্ৰবলেমছবোৰ দি দিবা আৰু মই সেই প্ৰবলেমছবোৰৰ সলিউশন তোমালোকক ভিডিও আকাৰে তোমালোকক প্ৰভাইড কৰি দিম আৰু এক্সামৰ কাৰণে ভালকৈ প্ৰিপেয়াৰ কৰি থাকিবা. সো থ্যাংক ইউ ফৰ টুডে.